আজি বদরপুর প্ল্যাটফর্মৰ পৰা 700 বোর্ডিং আৰু টোটাল ট্ৰেইনৰ পেছেঞ্জাৰ আছে 1446 এপ্ৰক্স পেছেঞ্জাৰ ইয়াৰ পৰা জার্নি কৰি থাকিব অযোধ্যাপুৰ গোটেই অসমৰ মাজত আজি যে মানুহৰ যে উৎসাহ উদ্দীপনা বৃদ্ধি পাইছে আগন্তুক দিনত এই সমাগমটো আৰু দ্বিগুণ হ'ব নেকি ভাবে নেকি এতিয়া যে মানুষৰ ভিতৰত যে উল্লাস তাৰ 10 গুণ আশা কৰি থাকোঁ কাৰণ সেইটো বদৰপুৰৰ নহয় নৰ্থ ইষ্টৰ পৰা দক্ষিণ পূৰ্ব প্ৰান্তকা যিমান মানুহ আছে সব টোটাল মিলাই একেলগতে গৈ আছে ইমান উৎফুল্ল মানুহৰ ভিতৰত আজি মই দেখিব পাম বুলি ভবা নাই আজি দেশৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজীৰ অক্লান্ত পৰিশ্ৰমৰ কাৰণ ইয়াৰ পৰা ৰাম মন্দিৰ পাই আছোঁ সংঘ পৰিবাৰৰ প্ৰচাৰক যি কাম কৰিছে দিন ৰাতি তাৰ কাৰণ আজি বিশ্ব হিন্দু পৰিষদ গোটা সংঘ পৰিবাৰৰ পিছত এই আজি যাত্ৰাটো সফল হ'ব বুলি ইয়ে বদৰপুৰৰ পৰা চলিছে মইতো একটা ক্ষুদ্ৰ নাগৰিক হৈ তথাপিও মই গোটা বিশ্বৰ কাছে বিশ্বৰ সুখ শান্তি হ'ব বুলি ৰামচন্দ্ৰৰ কাছে পুৰা আপোনাৰ প্ৰেছৰ মাধ্যমে মই ক'লোঁ যে ৰামচন্দ্ৰৰ আশীৰ্বাদ পুৰা বিশ্বৰ ওপৰত বৰ্ষিত হওক সেইটোৱে মই আশা কৰিছোঁ মোৰ জনামতে আজি যে আস্থা স্পেচিয়েল ট্ৰেইনখন দিয়া হৈছে এইটো আগৰতলাৰ পৰা ডাইৰেক্ট অযোধ্যা বুলি যাব বুলি মই জানিব পাৰিছোঁ এইটো কিমান দূৰ সত্য অঁ এইটো স্পেচিয়েল ট্ৰেইন আস্থাৰ পৰা যিটো মানে 4-5টা ষ্টপেজ আছে যিটো যিটো স্পেচিয়েল ষ্টপেজ যি জেগা জেগা দিছে যেনেকৈ আগৰতলাৰ পৰা ধৰ্মনগৰৰ বদৰপুৰ বদৰপুৰৰ পৰা হাফলং হাফলং পৰ লামডিং লামডিঙৰ পৰা গুৱাহাটী চাপাৰমুখ কিবা গুৱাহাটী এনেকুৱা কৰি 5-6টা ষ্টপেজৰ পিছত ডাইৰেক্ট অযোধ্যাতে যাব এনেকুৱাই মোৰ সূচনা আছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত